আমি ভৰিখন বেছিকৈ কৰোঁ যিমান ইনফেকশ্যন আছে ভৰিৰ পৰাই আহে মানুহৰ আৰু হাত দুখন কি এইটো স্প্ৰে যে কৰা হ'ল এইটো আপোনাক মই দেখুৱাই দিছোঁ এইটো কি হয় ছ'ডিয়াম হাইড্ৰক্লৰাইড আচ্ছা এইটো দি দিয়ে এইটো দি হয় এইটো মানে এইটো 1 লিটাৰ 1 ml মই কিন্তু অলপ বেছিকৈ ইউজ কৰোঁ এইটো পানীও দিব পাৰি নেকি ইয়াত পানী মিক্স কৰিব পাৰি পানী মিক্স কৰি এইটো হাফ লিটাৰত মই আপোনাৰ এপোৱা লগত এপোৱা পানী মিক্স কৰোঁ এপোৱা পানীত এপোৱা হাইড্ৰক্লোৰিন দিয়া হয় নে আচ্ছা কাপোৰত পৰিলে কি হয় বুলি কৈছা ছিগি কাপোৰৰ মানে আপোনাৰ হেৰি কালাৰটো বেয়া হৈ যায় কাপোৰ ডিছকালাৰ হৈ যায় দাম কেনেকৈ লয় বাৰু এইটো মই অনলাইন আনিছিলোঁ আপোনাৰ একেবাৰে কম টকাত 450 মান লৈছিলে এইটো 5 লিটাৰ আছিলে খন্তেক সময়ৰ কাৰণেতো বৰবাদ কৰিবতো নোৱাৰি গতিকে ঠিক এনেদৰে এটা স্প্ৰে কৰি মোৰ গুৰুৱে কৈছিলে গুৰু বুলি ক'বলৈ গ'লে দেৱদাস দা আচলতে দেই তেখেতৰ ঘৰ ক'ত আপোনাৰ ডিব্ৰুগড় চাচনি তেখেতে মানে চৰকাৰী যে সদৌ অসম গাহৰি পালক সন্থাৰ তেওঁ ছেক্ৰেটাৰী হয় মই তেওঁ তাতে শিকা তেওঁ কৈছে যে মানে ফাৰ্মখন কাৰোবাক দেখুৱাটো মানে দেখুৱাই দিলে 10 মিনিটৰ কাৰণে তেওঁ আনন্দ ল'ব কিন্তু সেই আনন্দৰ প্ৰতিফল আমি নাপাব পাৰোঁ আমি দুখ লাগিব পাৰে আমাৰ দুখী হৈ যাব পাৰোঁ আমি কাৰণ তেওঁ বা কি লগত লৈ আহিছে আমি গম নাপাওঁ হয় সেইটো কাৰণে সেইকাৰণে তেওঁ বোলে নিজৰ পৰিয়ালৰ মানুহকো সোমাব নিদিয়ে সেইটো কাৰণে মানে এইটো স্প্ৰেটো কৰিলেতো নিতান্ত প্ৰয়োজন আচ্ছা আৰু কিবা কৰিবলগীয়া আছে নেকি ইয়াতে এখন বেনাৰ দেখা পাইছো এই বেনাৰখনৰ এইটো তাৎপৰ্য হয়তো নিশ্চয় আছে জেবি পিক ফাৰ্ম এইটো তাৰপৰা জে ফৰ জয়নীল হ'ল মোৰ ল'ৰা নেকি হয় আৰু বি ফৰ বৃষ্টি মোৰ ছোৱালীজনী নাম ল'ৰা এজন আৰু ছোৱালী এজনী ল'ৰা বয়স বৰ্তমান 5.5 বছৰ আৰু ছোৱালীজনী 11.5 বছৰ হৈ গৈছে আৰু ঠিক আছে হয় নমস্কাৰ আন এটা ভিডিঅ'লৈ সমূহ বন্ধু বান্ধৱীসকলক স্বাগতম জনাইছোঁ বৰ্তমান মই উপস্থিত আছোঁ এখন গাহৰি ফাৰ্মত এই ফাৰ্মখনত কি কি প্ৰজাতিৰ গাহৰি আছে আৰু কিমান বছৰ হৈছে আৰম্ভ কৰা সকলোখিনি আপোনালোকে এই ভিডিঅ'টোৰ জৰিয়তে দেখিবলৈ পাব মাথো এটাই ৰিকুৱেষ্ট যদি এতিয়ালৈকে ভিডিঅ'টো লাইক কৰা নাই এটা লাইক কৰিব আৰু যদি এটা ছাবস্ক্ৰাইব কৰা নাই তেতিয়াহ'লে এটা ছাবস্ক্ৰাইব কৰিব লগতে আপোনালোকৰ বন্ধুবৰ্গবোৰৰ ভিতৰত শ্বেয়াৰ কৰিবলৈ নাপাহৰিব আৰু যিসকল নতুন বন্ধু বান্ধৱী আমাৰ এই চেনেলত আহিছে তেওঁলোকে লাইক কমেণ্ট ছাবস্ক্ৰাইব কৰি কাষত থকা বেল আইকনটো প্ৰেছ কৰি অল কৰি থৈ যাবলৈ একেবাৰে নাপাহৰিব নমস্কাৰ জুন্টি ব্লগছ ইউটিউব চেনেললৈ আপোনাক স্বাগতম জনাইছোঁ ধন্যবাদ আপোনালৈও বহুত বহুত ধন্যবাদ আপুনি মোৰ ফাৰ্মলৈ আহিলে এনেদৰে ভিজিট দিলে ধন্যবাদ আপোনালৈ বহুত দিনৰ পাছত আজি এখন মই সুন্দৰ ফাৰ্ম দেখা পাইছোঁ আৰু ফাৰ্মখন সম্পূৰ্ণ পকা কনষ্ট্ৰাকশ্যন আচ্ছা আচলতে এই ফাৰ্মখন খোলা মানে আৰম্ভ কৰা কিমান বছৰ হয় মোৰ আচলতে যোৱা বছৰ ফেব্ৰুৱাৰী মাহৰ 7 তাৰিখে মই ষ্টাৰ্ট কৰিছোঁ মানে ফাৰ্ম হিচাপে আৰু ষ্টাৰ্ট কৰিলোঁ বাকী কনষ্ট্ৰাকশ্যন কৰোঁতে কিছু সময় লাগিছিল বাকী এই ফাৰ্মখন মানে আৰম্ভ কৰোঁতে কিমানমান টকা মানে ইয়াত প্ৰয়োজন হৈছিলে হয় মোৰ ফাৰ্মখনত আপোনাৰ কাৰেণ্ট ফাৰ্মৰ আদিৰ পৰা প্ৰায় 3 লাখ মান টকা খৰচ হ'ল কনষ্ট্ৰাকশ্যন প্ৰায় 3 লাখ হয় তেনে গাহৰিটোতো এক্সট্ৰাই নহয় গাহৰি এক্সট্ৰা হয় গাহৰি আপুনি আচলতে মোৰ মেক্সিমাম খৰচ কাৰেণ্টত গুচি গ'ল কাৰেণ্টত হয় মোৰ প্ৰায় 0.5 কিলোমিটাৰমান কাৰেণ্ট আনিব লগা হৈছে পোষ্ট কিনিব লগা হ'ল ৱেৰিং আনিব লগা হ'ল এনেকৈ যথেষ্টখিনি বস্তু কিনিব লগা হ'ল সেইকাৰণে মোৰ খৰচটো অলপ বাঢ়িলে গাহৰি কেইটাৰ পৰা আৰম্ভ হৈছিলে তেতিয়া মই আপোনাৰ 5জনী মাইকী আৰু 2টা বুঢ়ী দি ষ্টাৰ্ট কৰিছিলোঁ এই 5জনী মাইকী আৰু 2টা বুঢ়ী এইকেইটাত কিমান টকা মানে ইনভেষ্ট কৰা মই টোটেল আপোনাৰ 1,43,000 টকা গাহৰি আনিছিলোঁ 1,43,000 একদম ফাৰ্মত সোমোৱালৈকে 1,30,000 টকা এই গাহৰিবোৰ ক'ৰ পৰা অনা হৈছিলে হয় কিছু আপোনাৰ মনোজ কুমাৰ ছাৰ তেজপুৰৰ চিনি পাই সকলোৱে তেওঁ তাৰপৰা আনিছিলোঁ আৰু বৰ এটা আছে ডাঙৰ সেইটো আপোনাৰ গুণগুণ ফাৰ্মৰ পৰা আনিছিলোঁ আৰু এটা বৰ আছে যিটো আপোনাৰ মই যোৰহাটৰ মাজত তেওঁৰ নামটো সঠিককৈ নাজানো গতিকে আৰু কল ক'বলৈ অলপ অসুবিধা হ'ব বৰ্তমান আজি তাৰিখত হয় গাহৰিৰ সংখ্যা কিমান মোৰ আপোনাৰ ডাঙৰ গাহৰি আপোনাৰ 14টা বৰ্তমান তাৰে আপোনাৰ 10জনী 12জনী আপোনাৰ মাইকী আৰু 2টা বৰ খাচী আছিল নেকি মানে খাচী আচলতে মই খাচী ৰখা নাই মোৰ পোৱালিখিনি তেনেকৈ ওলাই গৈয়ে আছে হয় আৰু মই চেষ্টা কৰিছোঁ কি মানুহক যি লাগে খাচী লাগিলে খাচী দিম পাঠা লাগিলে পাঠা দিম আৰু আপোনাৰ মাইকী পোৱালি লাগিলে মাইকী পোৱালি দিম গতিকে মই ৰাখি যাম যদি দৰকাৰ হয় মানুহে লৈ যাব প্ৰথমতে পইচাটো দিলে ভাল হয় আচ্ছা মোৰ নাম শ্ৰী দিবাকৰ বৰা আৰু মোৰ ঘৰ আপোনাৰ নগাঁও পলিটেকনিকৰ ওচৰত হয় আৰু ফাৰ্মখন হৈছে নগাঁও কাষৰী গাঁৱৰ আপোনাৰ কাষৰী গাঁৱতে হয় আচ্ছা এই বৰ্তমান গাহৰি কিয় পুহিবলগীয়া হ'ল আগত কি কৰা হৈছিল আগত আচলতে মই আপোনাৰ মোৰ দোকান আছিলে কিহৰ দোকান মই মোবাইল শ্বপ আছিলে এচেছৰিজ ৰিপেয়াৰিং শ্বপ কৰিছিলোঁ তাৰপিছত মই একচুৱেলি ডায়েৰী খোলাৰ মতলব আছিলে আৰু ডায়েৰীত দেখা পালোঁ ডায়েৰী গৰুবোৰৰ যথেষ্ট দাম আৰু আমাৰ ভেটেনেৰি চেক্টৰৰ ডক্টৰবোৰে ধৰি লওক
এক্সপেৰিমেণ্ট কৰে মই যিমান দূৰ দেখা পালোঁ দেই মই ওচৰতো বহুতৰ পৰা গৰু দেখা পাইছোঁ যে মানে বেমাৰ হোৱা মানে ঢুকাই যায় এটা গৰু ঢুকা মানে লাখ টকাৰ ওপৰত যায় কিন্তু মই এবাৰ গাহৰি যথেষ্ট দামবোৰ কম থাকে সেইকাৰণে ইয়াৰ পৰা ষ্টাৰ্ট কৰিম বুলি ভাবিলোঁ আৰু ইয়াৰ লগতো মই জড়িত প্ৰায় তিনি বছৰ ধৰি আগতে জড়িত আছিলোঁ মানে বিভিন্ন এনালাইজ কৰিব লাগিছে বিভিন্ন ফাৰ্ম ভিজিট কৰিছিলোঁ চাইছিলোঁ কেনেদৰে কি প্ৰতিপালন কৰিছে লাষ্ট ফাইনেলি মই আপোনাৰ 2021 ফেব্ৰুৱাৰী 7 তাৰিখৰ পৰা মই ষ্টাৰ্ট কৰিলোঁ গাহৰি ফাৰ্ম হয় বৰ্তমান এতিয়া গাহৰি ফাৰ্ম আজি তাৰিখত ইনকাম কিমান হৈছে আচলতে ইনকাম মোৰ নোহোৱা নহয় আৰু এই ইনকামবোৰ আচলতে মই ফাৰ্মতে আকৌ ইনভেষ্ট কৰিছোঁ মানে মই ফাৰ্মখন ডাঙৰ কৰি গৈছোঁ অকণমান গাহৰিক এতিয়া বৰ্তমান কি দানা খুৱাই থকা গৈছে মই আপোনাৰ গডৰেজৰ ফিনিচাৰ খুৱাইছোঁ তাৰপিছত পোৱালিৰ কাৰণে গ্ৰ'ৱাৰ কি ষ্টাৰ্টাৰ আৰু তাতকৈ 15 কেজি এবভ হ'লে আপোনাৰ মোৰ যিখিনি পোৱালি মই ৰাখি যাওঁ কাষ্টমাৰৰ কাৰণে সেইখিনি আপোনাৰ গ্ৰ'ৱাৰ খুৱাওঁ এইটো মানে কম দিনত ডাঙৰ হয়নে বাৰু ইমানো আপুনি কম দিন বুলি ক'ব পাৰে সময়টো লাগে আপোনাৰ ধৰি লওক এটা গাহৰি আপোনাৰ 100 কেজি কৰিবলৈ প্ৰায় 8 মাহ সময় লাগে মই আপোনাৰ মোৰ নিজৰ অভিজ্ঞতাৰ ফালৰ পৰা কৈছোঁ কাৰণ কাৰোবাৰ তাত ধৰি লওক বেলেগ দানা খুৱাই ডিহুচৰ ৰিজাল্ট যথেষ্ট ভাল হৈছে দেই আমাৰ ইয়াততো এভেইলেবল নহয় আৰু দামো যথেষ্ট বেছি আৰু যিহেতু মই আপোনাৰ ফেটেনিঙৰ কাৰণে নহয় এতিয়া ব্ৰিডিঙৰ কাৰণে কৰি আছোঁ এতিয়া মোৰ মানে গাহৰিখিনি যথেষ্ট ডাঙৰ হোৱাৰ প্ৰয়োজন নাই এটা লিমিটত ডাঙৰ খুৱাই আছোঁ আৰু লিমিটতে ৰাখিছোঁ তাৰমানে আৰু যিহেতু ফেটছ বাঢ়ি গ'লে আপোনাৰ কয় আৰু পোৱালিৰ সংখ্যা কমি যায় আৰু সেইকাৰণে মই ধৰি লওক এটা লিমিটত খুৱাই পেলাই সিহঁতক চলাই আছোঁ ফাৰ্মখন প্ৰতিটো গাহৰি ওজন কিমানমান আছে বৰ্তমান এতিয়া আপোনাৰ এইখিনিত আপোনাৰ প্ৰায় 70-80 কেজিমানকৈ এটা ওলাব এইখিনিত হয় এইখিনিত তাৰপাছত আপোনাৰ বৰকেইটা আছে এটা বৰ 2 কুইণ্টেলৰ ওচৰা-ওচৰি আছে পাৰ আছে বেছি আছে এটা 1.5 কুইণ্টেল মান আছে বাকী যিমানখিনি মাইকী আছে মানে আপোনাৰ 1.5 কুইণ্টেলৰ ওচৰা-ওচৰিকৈ আছে গোটেইখিনি কোনোবাটো বেছিও হ'ব পাৰে যিকোনো এটা ট্ৰিটমেণ্টৰ কাৰণে ক'ত যাবলগীয়া হয় বা নিজে কৰা হয় নেকি আচলতে মই ট্ৰেইনিং লৈ পেলাই অকণমান আগবাঢ়িছিলোঁ গাহৰি ফাৰ্মখন খুলিব যাওঁতে কিছু কথা জানিবলগীয়া প্ৰয়োজন একদম বিৰাট নহয় বাৰু এইটোতো মানে বিৰাট দৰকাৰী কথা কাৰণ যদি তেওঁ যদি গাহৰি ফাৰ্মখনৰ বিষয়ে তেওঁ যদি একোৱে নাজানে ফাৰ্ম এখন খুলিটো লাভ নাই মানে দেখাক দেখি খোলাতকৈ নোখোলাই ভাল হয় আপুনি ভাল কথা কৈছে এইটো কথাটো মানে ইম্পৰ্টেণ্ট কথা মই এইটো কাৰণে মই সুধিলোঁ যে আজি মোক দেখি তুমি খুলিছা বা তোমাক দেখি আৰু এজনে খুলিছে চদেই মই কিন্তু তুমি বুলি ক'লোঁ কথা হ'ল কি মানে এনেকৈ মানে দেখাক দেখি আমাৰ অসমত বৰ্তমান বহুত ফাৰ্ম বৰ্তমান আজি দেশত হৈছে বনোৱা যিসকল যুৱক তেওঁলোকে এটা সংস্থাপন লৈছে আজি এই সংস্থাপনটো ল'ব যাওঁতে তেওঁলোকে একোখনকৈ ফাৰ্ম গঢ় কৰি উঠিছে আচ্ছা ফাৰ্মখন গঢ় কৰি উঠিলেতো নহ'ব যদি তেওঁলোকে যদি সেই ফাৰ্মখনৰ ওপৰত যদি একোৱে অভিজ্ঞতা নাথাকে সেইকাৰণে মই সুধিব বাধ্য যে এই ফাৰ্মখন খুলিব যাওঁতে কিবা ট্ৰেইনিং প্ৰশিক্ষণ লৈছিলা নেকি বাৰু হয় প্ৰশিক্ষণ লৈছিলোঁ মই আপোনাৰ ডিব্ৰুগড় চাচনি দেৱৰাজ মানে চৰকাৰী বুলি কয় তেওঁ আমাৰ অল আছাম গাহৰি এছ'চিয়েশ্যনৰ তেওঁ ছেক্ৰেটেৰী হয় আৰু মই তেওঁ তাতে গ'লে প্ৰশিক্ষণ লৈছিলোঁ 2দিনীয়া প্ৰশিক্ষণ আৰু তেওঁ বহুত ভালদৰে গাইড কৰিছিলে আৰু তেওঁৰ লগতে আৰু তাৰ লগতে আৰু এটা এজন ব্যক্তিৰ নাম ল'বই লাগিব মই মনোজ কুমাৰ ছাৰ তেওঁ মোক যথেষ্ট সহায় কৰে আৰু ৰতন দা ভিডিঅ'টোৰ জৰিয়তে মই তেখেতক মই মানে শুভকামনা কৰিছোঁ মই তেখেতৰ ওচৰত মই যোৱা নাই বা মনোজ কুমাৰ ছাৰ কেনেধৰণৰ কিন্তু মই বহুকেইখন ফাৰ্মত তেখেতৰ কথা গম পাই আছোঁ বা জানিছোঁ শুনিছোঁ কিন্তু কেতিয়াবা যদি মালিকে কয় হয়তো তেখেতৰ ওচৰত যাম তেখেতক এবাৰ মই লগ কৰা মোৰ এটা সাক্ষাৎ কৰা এটা মোৰ এটা বৰ এটা ইচ্ছা আছে কাৰণ তেখেতৰ যিটো গুণাগুণ তেখেতৰ এই গুণাগুণটো মোৰ বহুতৰে মানে গুণাগুণ আচলতে ক'বলৈ আমি বখানি শেষ কৰিব নোৱাৰোঁ তেওঁ আমাৰ অসমত বহুত দিছে গাহৰি ছেক্টৰত বিশেষকৈ বহুত দিছে আৰু তেনেকৈ আৰু বহুতো আছে আপোনাৰ ৰতন দা আছে দেৱৰাজ দা আছে আৰু মই অৱশ্যে এইকেইজনকে অলপ ভালকৈ চিনি পাওঁ দেই বাকীবোৰৰ নাম বাৰু ইমান জানো যদিও মানে গম নাপাওঁ গতিকে এওঁলোকৰ অৱদান আছে আমাৰ এই ফাৰ্মখনত কি কি গাহৰি আছে আমি এবাৰ দৰ্শকসকলক নিশ্চয় দেখুৱাব পাৰিম চাগে এইখিনি আপোনাৰ য়কচাৰ হেল্থ হয় যেতিয়া পোৱালি দিব এইখিনি চাও হৈ যাব হয় আৰু যেনেকৈ আমাৰ মানুহৰ ক্ষেত্ৰত বিয়া বাৰু নোহোৱালৈকে ছোৱালী বিয়া হোৱাৰ পিছত বোৱাৰী আৰু এইখিনি ইয়াতে অৱশ্যে দেই এইখিনি আপোনাৰ ইয়াতে 5জনী গাভিনী আছে ওৱান বাই ওৱানকৈ হ'ব এইবিলাক কিছু গাভিনী আছে দেখিছে চিং দি থোৱা আছে সেইখিনি আপোনাৰ গাভিনী হয় এইটো নেজডাল যে চিঙা আছে এইটো নেজডালৰ চিঙাৰ কাৰণ এটা চাগি আচলতে ইহঁতে কামুৰিবলৈ বেলেগ জেগা একো বিচাৰি নাপায় নেজতে কামোৰে আৰু নেজত কামোৱাৰ লগে আপুনি ঔষধ লগাবলৈ ট্ৰিটমেণ্ট কৰিব লাগিব আপোনাৰ মানে সময় খৰচ ঔষধৰ খৰচ গতিকে নেজা কাটি দিয়ে অদৰকাৰী বস্তু আৰু এজনী য়কচাৰ হয় নেজে গাভিনী 27 তাৰিখে তাই ডেলিভাৰী দিছে বৰ্তমান কথা সুধিছিলে এয়া দাদা আনি পেলাই খুলি কি কি প্ৰজাতি গাহৰি আছে বাৰু বৰ্তমান তাত এজনী লেণ্ডেছ আছে বাকী চব য়কচাৰ হয় এইটো বৰ হয় এইটো ধুনুগুৰি গাঁৱৰ পৰা এইটো কিমান মান হ'ব এইটো ওজন এইটো আপোনাৰ 2 কুইণ্টেল 13 কেজি মই হিচাপ কৰিছোঁ 2 কুইণ্টেল 13 কেজি হয়
আৰু এনে আপোনাৰ ইয়কচাৰ হেৰি হয় চাও হয় দুটা এই 7টা পোৱালি আছে 7টা পোৱালি হয় এই কাষতে আছে কেইবাৰ দিলে এতিয়ালৈকে এই আপোনাৰ 3 নম্বৰ বাৰ দিলে 3 নম্বৰ এই লেণ্ডনেছ বুলি ক'লে এইজনী লেণ্ডনেছ বহুত কম ফাৰ্মত আছে লেণ্ডনেছ আচলতে এটা পোৱালি থাৰ্ড টাইমৰ কাৰণে প্ৰিপেয়াৰ হৈ আছে তাই থাৰ্ড টাইম মাংসৰ কাৰণে যথেষ্ট ভাল মাংস বহুত হয় হয়তো ইয়কচাৰো হয় কিন্তু মানে কি মই লেণ্ডনেছটো মানে মাংসৰ কাৰণে ভাল আৰু যথেষ্ট মাংস আৰু এইটো এইজনী ইয়কচাৰ এই পোৱালি দি উঠিছে আপোনাৰ ইয়াৰ 24 দিনীয়া পোৱালি হয় এইয়া পোৱালি গাহৰি ইয়কচাৰ হয় মোৰ চব পিয়ৰ লাইন দেই চব পিয়ৰ আৰু এই ইয়াত দুটা আছে ইয়াত দুটা আছে এইজনী হয় গিজ হয় এই তাত 6জনী আছিলে ইয়াত এজনী আৰু এইটো আপোনাৰ বৰ হয় এইটো বৰ হয় এইটো 1.5 কুইণ্টেলমান আছে আৰু এজনী ইয়কচাৰ অকণমান সৰু আৰু দেই এজনী অকণমান মই ৰাখিছোঁ এই এৰিয়া নাই তথাপি পোৱালি কিন্তু ভাল পোৱালি দিয়ে যিহেতু তোমাৰ বৰটো যথেষ্ট ভাল তাৰ কাৰণে পোৱালিও ভালেই দিয়ে আচ্ছা মেডিচিনৰ ক্ষেত্ৰত কেনেকুৱা ধৰণৰ কি মেডিচিন ইউজ কৰি আছে বৰ্তমান আচলতে মই আপোনাৰ ডিৱাৰ্মিং কৰোঁ ডিৱাৰ্মিঙৰ কাৰণে আপোনাৰ ডাঙৰখিনিৰ কাৰণে এই এলবমাৰ আৰু সৰুখিনিৰ কাৰণে পিপ্ৰাজিন ব্যৱহাৰ কৰোঁ আৰু তাৰপিছত এই পোৱালি সৰু যদি সৰু পোৱালি হয় প্ৰথমতে আৰম্ভ হয় ভিমাৰ অলপ অলপ খুৱাই দিওঁ তাৰপিছত এইটো স্প্ৰে হয় কটা চিঙা হ'লে মাখি চাখি নপৰিবলৈ তাৰপিছত আপোনাৰ এইটো ফাৰ্ম চেনিটাইজ কৰিবলৈ মহ মাখি কিবা কিবি এগম বুগম যিমান যি আছে এইবোৰৰ কাৰণে এইটো লগাই এইটো কৰিলে মানে একো নাহে আৰু তাৰপিছত আৰু সৰু পোৱালিৰ কাৰণে আপোনাৰ এয়া এইটো ফেৰিটাছ বোলাছ ইনজেকশ্যন ডাঙৰৰ কাৰণে বোলাছ ব্যৱহাৰ কৰোঁ এইটো আপোনাৰ ভিটামিন বি কমপ্লেক্স এইবিধেই প্ৰয়োজন আৰু কেলছিয়াম ষ্ট্ৰং আপোনাৰ কেলছিয়ামটো সকলোকে দিওঁ আৰু আপোনাৰ মিনাৰেল মিক্সাৰ সকলোকে সদায় ৰাতিপুৱা সকলোকে ব্যৱহাৰ কৰোঁ প্ৰতিজনীয়ে যাতে 25 গ্ৰামকৈ পায় ডেইলি সেইটোৰ ওপৰত মানে সদায় গুৰুত্ব অলপ দিওঁ আচ্ছা ইনজেকশ্যন দিবলগীয়া হ'লে ইনজেকশ্যন সকলো মই নিজে দিওঁ তাৰমানে আচলতে মোৰ এইখিনি গোটেইখিনি ফ্ৰেণ্ডলি হয় আৰু ডক্টৰ চক্টৰ মাতা নাই মই নিজে এইখিনি কৰোঁ হয় গতিকে তাৰমানে মোক পাতি কৰি দিয়ে আছোঁ বুলি সুবিধা দিয়ে এইখিনি এটা ট্ৰেইনিং সকলোৱে ল'বলৈ লাগে আচলতে জ্ঞানৰ অবিহনে কাম জীৱৰ ক্ষেত্ৰত আগবঢ়াটো একেবাৰে বেয়া আপুনি প্ৰতিটো ক্ষেত্ৰতে আপুনি ডক্টৰজন মাতিব নোৱাৰে ডক্টৰজন মাতাৰ লগে লগে আপোনাৰ ভিজিট দিব লাগিব আজি চাওক মোৰ ফাৰ্মত আজিলৈকে মই এজন ডক্টৰ আজিলৈকে মাতি পোৱা নাই এজন ডক্টৰ কিমান বছৰ হ'ল আপোনাৰ যোৱা 1.5 বছৰত এজন ডক্টৰ মই মাতি পোৱা নাই তেনেহ'লে আজি যদি এই বিষয়টো যদি লৈ যদি নজানিলে হয় এডভাইচ লৈছোঁ মই ডক্টৰ কিন্তু মাতি পোৱা নাই আজিলৈকে এতিয়া ইনজেকশ্যন এটা যে বহুতক দেখিছোঁ ইনজেকশ্যন এটা ডক্টৰ এজন মাতিব লাগে সেইখিনি মই কৰিব লগা হোৱা নাই খাচী এটা কৰিবলৈ ডক্টৰ মাতিব লগা হয় সেইখিনি মই নিজে কৰিছোঁ মানে পইচা বচাইছোঁ আচলতে এইখিনি নিজে অভিজ্ঞতা হৈছে হয় ঘপকৈ আজি ৰাতি বিয়াল কিবা এটা অসুবিধা হৈ গ'ল তেতিয়া সেই সময়ত ডক্টৰ পোৱাটো নাযায় গতিকে নিজে জানিলেতো অসুবিধাটো একোৱেই নাই সেইটো বিষয় লৈ নতুন প্ৰজন্মত কিবা ক'ব নেকি বাৰু সেইকাৰণে ক'ম এটা ট্ৰেইনিং ল'ব যদি আপুনি কোনোবাই ফাৰ্ম খুলিব বিচাৰে তেনে এটা ট্ৰেইনিং ল'ব আৰু ট্ৰেইনিংটো ল'লে আপোনাৰ কাৰণে ফাৰ্মখন খুলিব যথেষ্ট ইজি হৈ পৰিব গতিকে ট্ৰেইনিংটা ল'বই ল'ব সিমানে কম আৰু খোলক গাহৰি ফাৰ্ম খোলক মাংস সদায় মানুহক খাবই ভালকৈ পোহক আৰু উন্নতি কৰক আগুৱাই যাওক মই তাকে বিচাৰোঁ কিছু সহায় কৰিম লাগিলে কাৰোবাৰ প্ৰয়োজন লাগে গাহৰি পোৱালি ভাল বীজ দিবলৈ চেষ্টা কৰিম ভাল বীজ যদি লাগে হয় বৰ্তমান গাহৰি বিক্ৰী কৰি থকা হৈ আছে নে বাৰু মই আচলতে এতিয়ালৈকে পোৱালি বিক্ৰী কৰিছোঁ আৰু 2-এটা বৰ বিক্ৰী কৰিছোঁ আৰু চাউ 2জনীমান বিক্ৰী কৰিছোঁ যদি ভৱিষ্যতে যদি কোনো লোকে যদি ইয়াৰ পৰা যদি গাহৰি নিম বুলি ভাবে তেনেহ'লে বিক্ৰী কৰিবৰ কাৰণে প্ৰস্তুত নে বাৰু নিশ্চয় মই আপোনাৰ এতিয়া মই পোৱালি দিব পৰা হৈ আছে কাৰোবাক লাগিলে যোগাযোগ কৰিব পাৰে গতিকে আৰু ইয়াৰ পিছতে মই আৰু অহা বছৰ এই বছৰ লাষ্টৰ ফালৰ পৰা মই আপোনাৰ ফেটেনিঙৰ কাৰণে চিন্তা কৰিছোঁ মই আপোনাৰ প্ৰায় 100 গাহৰি ফেটেনিঙৰ কাৰণে চিন্তা কৰিছোঁ 100 গাহৰি হয় মই 100 খাচী গাহৰি তোমাৰ ভৱিষ্যত উজ্জ্বল কামনা কৰিছোঁ তুমি আৰু দুখোজ আগবাঢ়ি যোৱা এইলৈ মই আজি ভিডিঅ'টো ইমানতে সামৰণি আপুনি মোৰ ফাৰ্মলৈ আহিলে ভিজিট দিলে এনেকৈ এটা মানে অলপ উৎসাহ দিলে তাৰ কাৰণে মই যথেষ্ট কৃতজ্ঞ আপোনালোক মানে যথেষ্ট শুভেচ্ছা থাকিল আপুনি আৰু অলপ এখোজ আগুৱাই যাওক ছাবস্ক্ৰাইবাৰ বাঢ়ক ঠিক আছে ধন্যবাদ হয়